টেট উত্তীর্ণসকলৰ কাৰণে ছেকেণ্ড ফেজৰ এডভাৰটাইজ আৰু নিযুক্তিৰ যি দাবী জনায় অহা হৈছিলে সেই সময়তে এটা আহিছে ভাল খবৰ। সেই ভাল খবৰটো ডাইৰেক্টৰ এলিমেণ্টাৰী এডুকেশ্যন আসামৰ ফালৰ পৰা এখন অফিচিয়েল লেটাৰ আহিছে অসমৰ সকলো জিলা প্ৰাথমিক শিক্ষা বিষয়াসকললৈ আৰু 30 আগষ্টৰ ভিতৰত সেই ডিষ্ট্ৰিক্টত থকা এল পি ইউ পিৰ সকলো খালী পদৰ তালিকা বিচাৰিছে আৰু এই তালিকাখনৰ ওপৰত ভিত্তি কৰিয়ে ছেকেণ্ড ফেজৰ এডভাৰটাইজ দিয়া হ'ব বুলি ইতিমধ্যে আমি জানিব পাৰিছোঁ। আপোনালোকক এই অফিচিয়েল লেটাৰখন দেখুৱাইছোঁ। ইয়াতে 26 আগষ্ট 2022 এই অফিচিয়েল লেটাৰখন ইছ্যু হৈছে আৰু কলৈ দিছে আপোনালোকে দেখিছে ডিষ্ট্ৰিক্ট ইলেমেণ্টৰী এডুকেশ্যন অফিচাৰ ৰিগাৰ্ডিং ছাবমিশ্যন অফ ভেকেঞ্চি পজিশ্যন অফ টিচাৰ্চ অফ এল পি এণ্ড ইউ পি স্কুল আপ টু 31 মাৰ্চ 2023 অৰ্থাৎ 2023 চনৰ 31 মাৰ্চলৈকে যিখিনি পদ খালী হ'ব সেই খালী পদখিনিৰ তথ্য বিচাৰিছে। এতিয়া ধৰি লওক 23 চনৰ 31 মাৰ্চ বুলি কেলৈ দিছে, যে 23 চনৰ 31 মাৰ্চ বুলি এইকাৰণেই দিছে, ধৰি লওক এতিয়া কোনোবা এখন বিদ্যালয়ত শিক্ষকজন বৰ্তমান ৰিটায়াৰ হোৱা নাই, কোনোবা এজন শিক্ষক ধৰি লওক 2023 চনৰ ফেব্ৰুৱাৰীত ৰিটায়াৰ হ'ব, তেওঁৰো তথ্যটো দাখিল কৰিব লাগিব, বুজি পাইছে? বা 2023 চনৰ যদি কোনোবাই 31 মাৰ্চতো ৰিটায়াৰ হয় বা ফেব্ৰুৱাৰীটো ৰিটায়াৰ হয় জানুৱাৰীটো ৰিটায়াৰ হয় বা অহা যি ছেপ্টেম্বৰ অক্টোবৰ নৱেম্বৰ ডিচেম্বৰ এই 2022 চনৰ যিকেইটা মাহ বাকী আছে এই মাহকেইটাত যিসকল ৰিটায়াৰ হ'ব সেইসকলৰো তথ্য এই খালী পদত দেখুৱা মানে এই তালিকাখনত দেখুৱাব লাগিব। গতিকে এই ছেকেণ্ড ফেজৰ যি এডভাৰটাইজ ওলাব তাত 2023 চনৰ 31 মাৰ্চলৈকে হ'ব পৰা সকলো ৰিটায়াৰ ভেকেঞ্চিটো ইয়াতে দেখুৱাব লাগিব। ইয়াতে এটা ভাগ কৰি দিছে, যিটো ইয়াতে পাৰফৰ্মাৰ দিছে তাতে লিখিছে যে 2013 চনত প্ৰভিঞ্চিয়েলাইজ হোৱা যিবিলাক স্কুল এল পি আৰু ইউ পি সেই স্কুলবিলাকৰ খালী পদৰ তথ্যখিনি পৃথককৈ দিবলৈ দিছে আৰু ৰেগুলাৰ চেংচন ভেকেণ্ট পষ্টৰ তালিকাটো পৃথক কৰি দিবলৈ দিছে আৰু কেটেগৰীটো হৈছে যে এছিষ্টেণ্ট টিচাৰ ইন এল পি ইউ পি ছায়েন্স টিচাৰ হিন্দী টিচাৰ মণিপুৰী লেংগুৱেজ টিচাৰ আৰু আছামিজ লেংগুৱেজ টিচাৰ এই 6টাই মুঠতে ভাগ। আপোনালোকে গমেই পায় যে এল পি ইউ পিত সাধাৰণতে এইখিনি পদৰে এডভাৰটাইজ ওলায়। অৱশ্যে হিন্দী টিচাৰৰ কাৰণে এই পৰ্যন্ত ওলোৱা নাই যদিও এই তথ্যখিনিৰ ওপৰত ভিত্তি কৰিয়ে হিন্দী টিচাৰৰ এডভাৰটাইজটো ওলাব বুলি আমি জানিব পাৰিছোঁ। আৰু এইখিনি যিহেতু 30 আগষ্ট 2022ৰ দিনা বা তাৰ আগতেই তথ্যখিনি পঠাবৰ কাৰণে এটা ইমেইল দিছে আৰু সেই ইমেইলত প্ৰত্যেক ডিষ্ট্ৰিক্টৰ পৰা এইখিনি পঠাব লাগিব। অৱশ্যে নতুনকৈ যি টেট পৰীক্ষা হ'ব এল পি ইউ পিৰ কাৰণে সেই টেট উত্তীৰ্ণসকলে নতুনকৈ হ'ব লগা 2022ৰ টেট উত্তীৰ্ণসকলে এই নিযুক্তিত অংশগ্ৰহণ কৰিবনে কৰিব পাৰিবনে নাই সেই কথাটো এতিয়াও স্পষ্ট হৈ উঠা নাই। যদিহে টেট পৰীক্ষাটো পাতে তেতিয়াহ'লে নিশ্চয় সেই নতুনকৈ টেট অৱতীৰ্ণ হোৱা বা উত্তীৰ্ণ হোৱা প্ৰাৰ্থীসকলো নিশ্চয় এই ভেকেঞ্চিৰ বাবে আবেদন হয়তো কৰিব পাৰিব। কিন্তু আমাৰ ভিডিঅ'টোৰ মূল কথাটো হৈছে যে টেট উত্তীৰ্ণৰ বাবে যি ছেকেণ্ড ফেজৰ এডভাৰটাইজ বিচাৰি আছিলে আমি মূলতঃ সেই খবৰটোৱে দিছোঁ যে এডভাৰটাইজটো ইতিমধ্যে ওলাব আৰু তাৰ কাৰণে 30 আগষ্টৰ ভিতৰতে তথ্য পাতিখিনি বিচাৰিছে আৰু যদি গোটেই তথ্য পাতিখিনি 30 আগষ্টৰ ভিতৰতে সকলো ডিষ্ট্ৰিক্টে জমা দিয়ে তেতিয়াহ'লে হয়তো ছেপ্টেম্বৰ মাহত বিজ্ঞাপন প্ৰকাশ হ'ব। এইখিনি কথাকৈ সামৰিছোঁ আৰু এনেধৰণৰ গুৰুত্বপূৰ্ণ বা বাতৰিৰ বাবে ইউটিউবত সদায়ে চাই থাকিব কুমাৰ বসন্ত অসম আৰু আপোনাৰ মতামত কমেণ্ট ছেকশ্যনত লিখিব। ধন্যবাদ। জয় অসম।